Hello guys, namaskar. Moi tan tan video le apne na kog swagat apne na isu. The aaj video to ekhane the arambho korisu. Bohot din vlog dia nae. So he karne bhavisu. Aaj ya tan tan video due bohot dos. Pundhara din mane hol nagi na. 15 days mane hol bohot din video dia nae. Aro aaj ya din. Hi boratri to ko video dia na hol. কারণ মোৰ ফাইনেল এক্সাম আছিলে কালি শেষ হৈছে চ' আজি এটা আকৌ নতুন ভিডিঅ' বনালোঁ কালিয়ে বনাব পাৰিলে হতি কিন্তু কালি এটা বনালোঁ আৰু দুপৰীয়া হ'ল ভাত চাত খালো কেইটা হৈছে আৰে টু থাৰ্টি হৈছে থাৰ্টি হ'ব আৰু হোৱা নাই পূৰা আজি বতৰটো ধুনীয়া বহুত মজা বতৰ আজি ৰ'দ দি আছে চ' দেখাই দিছোঁ অলপ ৰবাৰ ভিডিঅ' দেখাই দিছিলোঁ চ' পিছত ভিডিঅ' কৰিম এনেও আজি একো কাম নাই এক্সামো শেষ হ'ল কৰি আছোঁ আৰু ব্লগ আজি এইয়া ইভিনিং অকণমান চাইকেল চলালোঁ চাইকেল চলালোঁ মানে কি আৰু মোৰ যিডাল ট্ৰাইপডাল আছিল চাইকেলৰ মানে আগত লগাই পেলাই চালোঁ কেনেকুৱা মানে ভিডিঅ'টো হয় ভাল নহ'লে কপি কপিও গ'ল আৰু মানে এনেও মানে চলালোঁ আৰু আজি চাগে মাত্ৰ অকণমান বেলেগ বেলেগ পাবও পাৰে অবভিয়াছলি কাৰণ ফাৰ্ষ্টতে চাগে বেছিয়ে অকণমান মাত্ৰ ভাগা ভাগা পাইছিল অকণমান মানে গাটো ভাল আছিলে এক্সামত চ' সেইকাৰণে এনেকুৱা হৈছে আৰু মোৰ যে একদম কেইটামান ছিজন আছে গাটো বেয়া হৈয়ে থাকে বেয়া হৈয়ে থাকে ভাবিছে চাগে এইটো গাটো ইমান বেয়া হৈ থাকে নে তুম প্রেম হো তুম প্রীত হো মন মীত হো রাধে মেরি মন মীত হো তুম প্রেম হো তুম প্রীত মই ড্রয়িং কৰি আছিলো দেখালো আছে আমাৰ ডিশত মাটন ডিনাৰত চ' সেইকাৰণে অকণমান দেখাই দিওঁ বুলি ভাবিছোঁ চ' ব'লক আৰু দেখাই দিওঁ আৰ্ট কেইটামানো আছে চ' সেইকেইটাও দেখাম কেইটামান মানে এটা দেখালোঁ আৰু দুটা দেখাম চ' লেটছ গ' নেক্সট ডে হেল্ল' গাইজ গুড মৰ্ণিং আজি আকৌ আপোনালোকৰ আগত প্ৰকট হৈ গ'লোহি আবুল তাবুল লাগে অলপমান বকিবলৈ বলক আজি এগালমান মহাভাৰত গাই যাম শুনি যাব আপোনালোকে আজি মহাভাৰতৰ প্ৰথম অধ্যায়খিনি এতিয়া গাম চ' প্ৰথম অধ্যায়খিনি আপোনালোকে শুনি যাওক মই কালি আবেলি চাওঁতে মোৰ যোনটো ৰজা ৰাণী ভিডিঅ' ব্লগটো আছিল গল হৈ গৈছোঁ চাওঁতে ভিউজ যে টু কে ওপৰত আহিছে চ' ভাল লাগিছে কি যে কৰি থাকোঁ মানে ফাৰ্ষ্ট টাইম দেখিছোঁ ন নিজৰ ভিডিঅ'ত ইমান
ধৈর্যা উড়ি গেছে মূর লগে লগে ইনস্টাগ্রামে স্টোরি লগাইছো তে কথা বাধ্যা বকি দিল আর কিতনা বোরিং সচ আ বোরিং ডে সচ আ বোরিং পিপল সচ আ বোরিং ডে সচ আ বোরিং পিপল সচ আ বোরিং ডে কই বাতই নি করতো 2000 years later মেনু মিঠা বহুত পছন্দ হে কদে কেক লে আয়া কর কদে হাত তু ফড়িয়া কর কদে পায়র দবায়া কর তেরে ফোন চ মেরে নাম আগে এক দিল ভি হেল্ল' গাইজ, চ' বহুত টাইমৰ মূৰত কথা পাতিছোঁ আজি। চ' আজি এতিয়া কি ক'ম, মোৰ যোনটো ৰজা ৰাণী ভিডিঅ' যদি এতিয়ালৈকে কোনোবাই চোৱা নাই, মানে ব্লগটো আৰু বিহাইণ্ড দ্য চিনছৰ ব্লগটো যদি এতিয়ালৈকে কোনেও চোৱা নাই, যাওক ডেছক্ৰিপশ্যনত লিংকটো আছে, চাই লওক। আৰু মোৰ যদি কভাৰ চং 3টা আছে, চ' সেইকেইটা যদি কোনোবাই চাইছে থেংক ইউ। আৰু যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত যাওক, গোটেই তিনিওটাৰে লিংক দিয়া আছে, চাই লওক গৈ। আৰু যোনটো ৰজা ৰাণী বিহাইণ্ড দ্য চিনছৰ ভিডিঅ'টো সেইটো যাব আৰু পাব তাতে। ইনষ্টাগ্ৰামৰ লিংকটো তাত আছে, এবাৰ চেক কৰি চাব, ভাল পালে ফ'ল' কৰি দিব আৰু লাইক ভাল পাইছে। মই একদম কোৱা নাই যে কোনোবাই গৈ ইনষ্টাগ্ৰামটোত চাই মোক ফ'ল' কৰক, লাইক কৰক, নিজৰ মৰ্জি কৰিলে কৰিব, নকৰিলে নাই, ইমানটা আজিও নিদিওঁ। তে ভাবিছোঁনো কি দেখুৱাম আজি, এনেকুৱা ব্লগটো মানে এনেকৈয়ে গৈছে, কোনো মানে একো দেখাবলৈ নাইও। চ' নেক্সট এটা ভাল ভিডিঅ' আনিম বুলি আশা কৰিছোঁ। তে এইটো ভিডিঅ' এইখিনিতে সামৰিছোঁ, যদি ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। তে আকৌ তাত ধুনীয়া আৰু নতুন ভিডিঅ' সৈতে লগ পাম, তেতিয়াৰ কাৰণে বাই বাই।